ধৰক আপোনাৰ সন্মুখত এখনি চিত্ৰ এখনি পাহাৰ সুউচ্চ পাহাৰৰ বুকুৱেদি নামি অহা এটি চঞ্চলা নিজৰাটি আহি বিলীন হৈছেহি একা বেকাকৈ বৈ যোৱা সৌ নৈখনৰ বুকুত নৈৰ পাৰৰ বিস্তীৰ্ণ বালিময় তাত থিয় হৈ আছে এগৰাকী সুৰক্ষী গাভৰু পিন্ধনত তাইৰ এসাজ কপাহী কাপোৰ তাই মূৰৰ ওপৰত এখনি বিশাল আকাশ কোমল মেঘে অগাদিবা কৰা গাভৰুৰ বহল কপালত তওঁতকৈ জিলিকি আছে এটি সেন্দুৰৰ ফুল এৰা আপাত দৃষ্টিত এয়া এক তেনেই সাধাৰণ ছবি পিছে ভূপেন দাই সেই ছবিখনকেই কেনেকৈ দেখিলে কেনেকৈ আঁকিলে তাক পোনতে ভূপেন দাৰ চকু পৰিল কপালৰ ফুটিৰ ওপৰত কিবা এটা যেন হলাচ মৰম সানিছে ফুটিয়ে ভূপেন দাই জুৰিলে গীত সেন্দুৰ সেন্দুৰ ফুটিয়ে পাট গাভৰুৰ কপালতে হলাজ মৰম আঁকি দি কি যে খোৱাত পাই মই আজিও নুবুজো সেন্দুৰ সেন্দুৰ ফুটিয়ে পাট গাভৰুৰ কপালতে হলাজ মৰম আঁকি দি কি যে খোৱাত পাই মই আজিও নুবুজো ভূপেন দাৰ দৃষ্টি এইবাৰ গাভৰুৰ গুলপীয়া গালত অচিন লাজত ৰঙচুৱা হৈ পৰা দুখনি গাল ঘামবোৰ যেন নিয়ৰৰ টোপাল হৈ একা বেকাকৈ বৈ আহিছে তাই দুগালেৰে ভূপেন দাই গুণগুণালে গোলাপ গোলাপ গালতে নিয়ৰৰে ঘামবোৰে অকাই পকাই বৈ বৈ কি যে খোৱাত পাই মই আজিও নুবুজো গাভৰুক এৰি ভূপেন দাই চাই পঠিয়ালে পাহাৰ এখনলৈ লিংগাকৃতিৰ চূড়াবোৰলৈ নীলাজ ভাৱেৰে পাহাৰৰ চূড়াবোৰে নিজৰাজনীক যেন জোকাইছে তাকে চাই ভূপেন দাৰ সুৰীয়া প্ৰকাশ নীলাজ নীলাজ ভংগী মাৰে পাহাৰৰে চূড়াবোৰে নিজৰাক জোকাই জোকাই কি যে খোৱাত পাই মই আজিও নুবুজো হঠাৎ ভূপেন দাৰ দৃষ্টি গাভৰুৰ কপাহী মেখেলাই ঢাকি ৰখা ভৰিৰ নখকেইটাৰ ওপৰত ভৰিৰ নখেৰে তাই নৈ পৰিয়া বালিত যেন আঁকিছে আং পাক কিছু মনৰ ছবি উলাহত ভূপেন দাৰ গুঞ্জন কপাহ কপাহ মেখেলাই ঢাকি থোৱা নখেৰে ধূলিত ছবি আঁকি তাই কি যে খোৱাত পাই মই আজিও নুবুজো ভূপেন দাৰ দৃষ্টিত এইবাৰ ধৰা দিলেহি কাজল ৰঙৰ নৈখনে বাৰু কন্দুৱাইছে নেকি আকাশখনক আকাশত উৰি ফুৰা কোমল কোমল মেঘবোৰক ভূপেন দাই জুৰিয়েই দিলে সজল সজল চাৱনীৰে কাজল ৰঙৰ নৈখনে কোমল মেঘ কন্দুৱাই কি যে খোৱাত পাই মই বুজিও নুবুজো সেন্দুৰ সেন্দুৰ ফুটিয়ে
পাট গাভৰুৰ কপালতে সলাজ মৰম আঁকি দি কি যে কোৱাত পাই মই বুজিও নুবুজো বুজিও নুবুজো মই বুজিও নুবুজো বুজিও নুবুজো এয়াই সৃষ্টিশীল ভূপেন দা অনন্য ভূপেন দা আনে নোযোৱা বাটত তেওঁ বিচাৰি উলিয়াই নিজৰ বাট যাৰ দৃষ্টিত সৃষ্টি হৈ পৰে এক বিতোপন ভাস্কৰ্য প্ৰজ্জ্বল জ্যোতিষ্মান